ঐতিহ্যমণ্ডিত মায়ামৰাৰ বৰ্ণিল পৰম্পৰা। ভগৱানৰ সহস্ৰ নামৰ এক নাম গ্ৰহণৰ অমলধাৰা, আধ্যাত্মিকতাৰ সুৰ নিৰ্মল বিশ্বাসৰ বান্ধোন, চাবুৱাস্থিত মায়ামৰা বগৰীতলীয়া আধাৰ সত্ৰত শৰণ ললে প্ৰায় 200ৰো অধিক পুৰুষ মহিলাই। যুগে যুগে মায়ামৰা ধৰ্মত বিশ্বাসী লোকসকলে শৰণ গ্ৰহণ কৰি আহিছে। এনেদৰে অসমৰ সত্ৰীয়া সংস্কৃতিৰ সমূহৰ ভিতৰত মায়ামৰা ধৰ্মীয় শৰণ পৰ্ব কিছু পৃথক। মায়ামৰা ধৰ্মীয় সত্ৰসমূহত থকা পুখুৰীত এইদৰে তিনি বুৰ মাৰি সত্ৰাধিকাৰ তথা গুৰুৰ ওচৰত নাম গ্ৰহণ কৰে। জনাজাত নামৰ পৰিৱৰ্তে গুৰুৱে ভগৱানৰ অনেক নামৰ একোটিকৈ নাম প্ৰতিজন শৰণীয়াক প্ৰদান কৰে। এনেদৰে ডিব্ৰুগড় জিলাৰ ৰকবৰীয়াৰ ভাকুমৰাৰ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ বৈষ্ণৱ পৰ নামঘৰৰ প্ৰায় 200গৰাকী পুৰুষ মহিলাই শৰণ গ্ৰহণ কৰে। মায়ামাৰ গোটেই ব্যৱস্থাটোত তেওঁলোক যেতিয়া আমাৰ বৈষ্ণৱ মায়ামাৰ বৈষ্ণৱ সমাজৰে মানুহ, গতিকে তেওঁলোকে এই পুৰণি যি পন্থা তেওঁলোকৰ আজো ককায়ে দেখুৱাই যোৱা যিটো পথ তেওঁলোকে গ্ৰহণ কৰিছে, আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগলৈকে যাতে তেওঁলোকে এনেকুৱা আমাৰ গোটেই ব্যৱস্থাটোৰ মাধ্যমে মায়ামাৰ সমাজ ব্যৱস্থাত এনেকৈ বৰ্তি ৰাখক আমি সেইটোকে ক'ব বিচাৰিছোঁ। আজি আমাৰ মায়ামাৰ বৈষ্ণৱপন্থীৰ বা বগৰীতলীয়া আধাৰ সত্ৰত ভাকুমৰা গাঁৱৰ 200ৰো অধিক ব্যক্তিয়ে আজি পৰম্পৰা ৰীতি নীতিৰে মায়ামাৰ ৰীতি নীতিৰে আজি নাম শৰণ লৈছে। এই শৰণীয়ালৰ যথেষ্টখিনি ৰাইজৰ গোট পোৱাত আমি সকলোৱে আনন্দিত পাইছোঁ আৰু ভৱিষ্যতলৈ এনে এই সত্ৰত ব্যয়বহুল আহল ধৰণে যাতে আমি কৰি ল'ব পাৰোঁ সেইখিনি আশা কৰিছোঁ। আৰু চাবুৱাৰ বিস্মাইলস্থিত মায়ামৰা বগৰীতলীয়া আধাৰ সত্ৰত সত্ৰাধিকাৰ ইদিছ ডাঙৰীয়াৰ ওচৰত শৰণ লৈ ভগৱানৰ সহস্ৰ নামৰ একোটি নাম গ্ৰহণ কৰি আধ্যাত্মিকতাৰে বান্ধ খাই আজিৰে পৰা ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।